স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালত 1700 শতিকাতে ঐতিহাসিক শিৱদৌল নিৰ্মাণ কৰা হৈছিলে। আৰু এই শিৱদৌল নিৰ্মাণৰ সময়তে শিৱসাগৰৰ শিৱদৌলৰ চাৰিওকাষে খন্দা হৈছিলে, যাক আমি যমুনা বুলি জানো। মই দেখুৱাইছোঁ সেই যমুনা আৰু শিৱসাগৰ শিৱদৌল বিষ্ণুদৌল দেৱীদৌলৰ লগত সম্পৰ্ক আছে। আৰু সেই যমুনা কিন্তু বৰ্তমান বেদখলৰ কবলত, এই যমুনা বৰ্তমান বেদখল হোৱাৰ উপৰিও সম্পূৰ্ণ যমুনা ইয়াত এটা সময়ত বহুত দ আছিলে, 10 ফুট 12 ফুট পৰ্যন্ত দ আছিলে। কিন্তু সেই যমুনা বৰ্তমান গেলা পচা আৱৰ্জনাই বৰ্তমান পুতি পেলাইছে। যমুনা বৰ্তমান সম্পূৰ্ণ পিটনিত জাবৰৰ আৱৰ্জনাৰ দমত পৰিণত হৈছে, ডাম্পিং গ্ৰাউণ্ডত পৰিণত হৈছে। ইয়াৰ উপৰিও যমুনাৰ আচলতে যি পূৰ্বতে যি মাটিকালি আছিলে, সেই মাটিকালি বৰ্তমান সংকুচিত হৈ আহিলে বেদখলৰ কবলত পৰি। অবৈধভাৱে ঘৰ নিৰ্মাণ কৰিলে, অবৈধভাৱে দোকান পোহাৰ নিৰ্মাণ কৰিলে, যাৰ বাবে সদৌ টাই আহোম ছাত্ৰ সন্থাই বিভিন্ন সময়ত এই যমুনা উচ্ছেদ যমুনা বেদখল উচ্ছেদ কৰাৰ দাবী জনাই আহিছে। শেহতীয়াকৈ মন্ত্ৰী অশোক সিংহল আহিছিলে, তেওঁ কৈছিলে যমুনা বেদখল মুক্ত কৰা হ'ব, কিন্তু সকলো ফুটুকাৰ ফেনত পৰিণত হ'ল, যাৰ বাবে পুনৰ আটাচোৰ শিৱসাগৰ জিলা সমিতি বৰ্তমান সৰব হৈ পৰিছে যমুনা উচ্ছেদৰ তেওঁলোকে দাবী জনাইছে। মই মিনটো আছে কি ক'ব চাওক, আমি সৰু টাইম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে যমুনা বেদখল মুক্ত কৰিবৰ কাৰণে বাৰম্বাৰ দাবী উত্থাপন কৰি আছোঁ। বিভিন্ন সময়ত বিভিন্ন পক্ষই আছে দাবী উত্থাপন কৰিছে, কিন্তু কোনো পক্ষই আচলতে এই দাবীসমূহ এতিয়ালৈকে আমাৰ মনা বা পৰিলক্ষিত হোৱা নাই। সেয়েহে আমি সৰু টাইম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে এটা কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ। আচলতে অহা 18 ডিচেম্বৰ তাৰিখে ভাৰতীয় পুৰাতত্ব বিভাগৰ শিৱসাগৰ যি মুখ্য কাৰ্যালয় আছে, সেই শিৱসাগৰ মুখ্য কাৰ্যালয়ত আমি ঘেৰাও কাৰ্যসূচী ল'বলৈ আমি বাধ্য হৈছোঁ। ঘেৰাও নহয়, তলাবন্ধ কাৰ্যসূচী আমি ল'বলৈ বাধ্য হৈছোঁ। ইয়াৰ সমান্তৰালভাৱে 22 তাৰিখে আমি ডি চি কোৰ্ট ঘেৰাও কাৰ্যসূচী লৈছোঁ। আৰু ইয়াতো যদি আমি হেৰি কোনো ধৰণৰ আমি আচলতে সদুত্তৰ নাপাওঁ, তেতিয়াহ'লে 29 তাৰিখে শিৱসাগৰ জিলা 48 ঘণ্টাৰ কাৰণে বন্ধ কাৰ্যসূচী আমি ইতিমধ্যে ঘোষণা কৰিছোঁ। যমুনা বেদখল হৈ আহিছে, বাৰম্বাৰ উচ্ছেদৰ দাবী জনাই আহিছে, কিন্তু কোনো ধৰণৰ কাণহাৰ নাই। কি কি ক্ষতি হ'ব পাৰে যমুনা নাই, এটা কথা খুব স্পষ্ট, আৰু এইটো কথা আমি বৈজ্ঞানিক ভিত্তিৰ কিছুমান কাৰণ আছে। যেতিয়া পুখুৰীটো আচলতে খন্দোৱা নহয়, ঐতিহাসিক শিৱদৌলটো পাৰ বন্ধা এটা পুখুৰী, আৰু পাৰ বন্ধাৰ লগে লগে ইয়াৰ ছাইডৰ যমুনাখিনি খন্দোৱা হৈছিল। সেই যমুনাৰ পানী আৰু পুখুৰীৰ পানীৰ লগত এটা কানেকশ্যন আছে। এতিয়া যেতিয়া যমুনা দখল হৈ যাব, তেতিয়া শিৱসাগৰ পানী যিটো হাইট থাকে সেইটো কমিছে, আৰু ইতিমধ্যে কমিছে, আৰু পুখুৰীটো সাংঘাতিকভাৱে পলিউটেড হৈছে। যেতিয়া পুখুৰী পানীটো কমিবগৈ, তেতিয়া শিৱদৌলটো অস্তিত্ব বুলি ভাবুকি আহিব। ইয়াৰ যদি আপুনি এটা জ্বলন্ত উদাহৰণ লয়, আমাৰ জয়সাগৰ যিটো ন পুখুৰী আছিলে, ন পুখুৰীটো যেতিয়া এটা পাৰ খান্দি দিয়া হৈছিলে, পানীটো ওলাই গৈছিলে, তেতিয়া এই আপোনাৰ পুখুৰী কাষতে থকা এটা দেৱীদৌল আছিলে, দেৱীদৌলটো আপোনাৰ 24 ঘণ্টাৰ ভিতৰতে কিন্তু এটা ষ্ট্ৰাকচাৰ কিন্তু ভাগি পৰিছিল। গতিকে এনেধৰণৰ অস্তিত্ব সংকটৰ কথা আছে। আৰু জিলা প্ৰশাসনৰ যিগৰাকী আয়ুক্ত আৰু আৰ্কলজি এই মুখ্য অৰ্থনৈতিক যিটো ডিপাৰ্টমেণ্ট আমাৰ যিটো ASI আছে, এওঁলোকে একদম নিলুপ্ত ভূমিকা লৈছে। আমি খুব কঠোৰভাৱে 3টামান কাৰ্যসূচী লৈছোঁ। এই কাৰ্যসূচীৰ যোগেদি কিন্তু আগন্তুক দিনত আমি এই সম্পদকেইটা সংৰক্ষণৰ কাৰণে কিন্তু কাম কৰি যাম। কি ক'ব ছাৰ, অতি দুখৰ বিষয়ে, আমি সদৌ টাইম ছাত্ৰ সন্থাই আমি বাৰম্বাৰ দাবী জনাই আহিছোঁ যে আমি যমুনাখন দখলমুক্ত কৰিব লাগে, কিন্তু চৰকাৰে এই ক্ষেত্ৰত কোনো কাণহাৰ নাই। আমি আজি সদৌ টাইম ছাত্ৰ সন্থাৰ মেজৰৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ চৰকাৰক, অলপো বেলেগে যদি যমুনা বেদখলমুক্ত নকৰে, আমি সদৌ টাইম ছাত্ৰ সন্থাই আমি জৰুৰী আন্দোলন কৰিবলৈ বাধ্য হ'ম। হয়, এইসকল আটাচোৰ কৰ্মী তথা বিষয়ববীয়াই শীঘ্ৰেই আচলতে পদক্ষেপ গ্ৰহণ কৰিব, তেওঁলোকে আন্দোলনৰ কাৰ্যসূচী প্ৰতিবাদী কাৰ্যসূচীৰ ঘোষণা কৰিছে। ইয়াৰ পিছত আচলতে প্ৰশাসনে কি পদক্ষেপ ল'ব সেয়া লক্ষণীয় হ'ব। কিন্তু এই মুহূৰ্তত সকলোতকৈ আচলতে উদ্বেগজনক বিষয় হৈছে যে যমুনা ব্যাপক মাত্ৰাত বেদখল হৈ আছে, যমুনা বৰ্তমান পোত গৈছে আৱৰ্জনা জাবৰ জোঁথৰ পৰি, কিন্তু তাৰ পিছতো নীৰৱ দৰ্শক হৈ আছে প্ৰশাসন, নীৰৱ দৰ্শক হৈ আছে পুৰাতত্ব বিভাগ।